হোটেল হেৰি হৈছিলে আৰু কিছু কিছু মানে কাম ৰৈ গ'ল বাকী শুনিয়ে সেই এই আমি পিছত ছয় কিলোমিটাৰ অলপ হেৰি হৈ গ'ল শ্বৰ্ট হৈ গ'ল আমি পিছতে কাঞ্চনজুৰি হৈ এনেকৈ এই এইফালেদি ওলাই যায় সেই আগৰ কেম্পটো সেইটো ৰাস্তা সেইখিনি কৰি ল'লোঁ হাতী ঘৰ গোটেই ফূৰ্তি হৈ থাকে তেতিয়াও এই চাৰিবিলাকতে কাটিবিলাকত ভাল লাগে হেল্ল' ভিডিও চিডিও রেকর্ড করলাম না স্যার আমাৰ মানাহৰ জন্তুবিলাক অলপ বেলেগ জন্তুবিলাক অলপ মানুহে বুজ কৰে কালিৰঙা চাজিয়াৰ দেখি দেখি ফাঁকা লাগিল এ দাদা আবিলে আবি আহিবি গৌরী তো মোক দে